আকৌ অসম আৰক্ষীৰ এছআই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল। মোবাইলে মোবাইলে ভাইৰেল প্ৰশ্নকাকত। কিয় এটাও পৰীক্ষা সম্পূৰ্ণকৈ পাতিব নোৱাৰে চৰকাৰ প্ৰশাসনে? অসম আৰক্ষীৰ উপপৰিদৰ্শকৰ পৰীক্ষাৰ চাঞ্চল্য মাৰ নৌযাওঁতেই আকৌ বিতৰ্ক। এইবাৰ দেওবাৰে অনুষ্ঠিত হৈছিল অসম আৰক্ষীৰ উপপৰিদৰ্শক পদৰ বাবে লিখিত পৰীক্ষা। লক্ষণীয়ভাৱে পৰীক্ষাৰ শেষত পৰীক্ষাৰ উত্তৰ বহিৰ লগতে প্ৰশ্নকাকতো জমা দি আহিবলগীয়া হৈছিল পৰীক্ষাৰ্থীয়ে। আনকি মোবাইল ফোন নিয়াতো নিষেধাজ্ঞা আছিল। কিন্তু তাৰ পাছতো কিয় ফাদিল হ'ল এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত? সম্প্ৰতি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই প্ৰশ্নকাকতসমূহ। কাৰ ভুলৰ বাবে সংঘটিত হ'বলৈ পাৰে এই কাণ্ড? লক্ষ লক্ষ প্ৰাৰ্থীৰ হাতত চেঁচা পানী ঢালি কোনে কৰিলে এই কাণ্ড? প্ৰশ্ন উঠিছে, বৃহৎ ধৰণৰ লেনদেন চলিছে নেকি এছ আই পৰীক্ষাত? কিয় সম্পূৰ্ণকৈ এটাও পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰে চৰকাৰ প্ৰশাসনে? নামত টকা নচলে বুলি কৈ ভিতৰি টকাৰ বিনিময়ত চাকৰি বেচা কিনা হয় নেকি? এই প্ৰশ্ন এতিয়া সাধাৰণ ৰাইজৰ মাজত। ইয়াকে লৈ সৰ্বত্ৰে প্ৰতিক্ৰিয়া। সেবাৰ যি পৰীক্ষা আয়োজন কৰা যি নেতৃত্বসকল আছে, যিসকল কৰ্মচাৰী বিষয়াসকল আছে, তেখেতসকল অতি শীঘ্ৰে নিলম্বন কৰিব লাগিব অসম চৰকাৰে। আৰু আজি এছ আই পৰীক্ষাৰ যে এই পৰীক্ষা পেপাৰ লীক হৈছে বুলি আমি ইতিমধ্যে ক'বলৈ পাৰোঁ, কিয়নো আমি সকলোৱে জানো যে এছ আই পৰীক্ষা দিয়াৰ সময়ত কোনো ধৰণৰ ইলেক্ট্ৰনিক ফোন বা অন্য কোনো ধৰণৰ গেজেটবোৰ ইউজ কৰিব নোৱাৰে। তাৰ স্বত্তেও কিন্তু আজি আমি দেখিছোঁ হোৱাটছআপে কিন্তু এছ আই পৰীক্ষাৰ প্ৰশ্ন কাগজবোৰ কিন্তু ফাদিল হৈ আছে, বিয়পি আছে। গতিকে ইয়াৰ প্ৰথম প্ৰশ্ন যে আজি এনেধৰণে বিসম্বতি বাৰে বাৰে ঘটিবৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ নেতৃত্ব কিয় হ'বলৈ পাই আছে? ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সেই ছাত্ৰ ছাত্ৰীসকলক পুনৰ এবাৰ পৰীক্ষা আয়োজন কৰিব লাগিব, পুনৰ এবাৰ পৰীক্ষা পাতিব লাগিব আৰু এই ছাত্ৰ ছাত্ৰীসকলক সম্পূৰ্ণ নিকাভাৱে তেখেতসকলক পৰীক্ষা পাতি মেলি সুযোগবোৰ দিব লাগিব। শূন্য সহনশীল নীতিৰ কথা কোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ডিজিপি ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়া, আপোনালোকে সঠিক তদন্ত কৰক। সঁচাকৈ ক'ত লাগিছে কেৰুণ তাক উলিয়াওক। কিয় এটাও পৰীক্ষা সম্পূৰ্ণকৈ পাতিব নোৱাৰে? লক্ষ লক্ষ নিবনুৱাৰ আশা আৰু সপোন যাতে অথলে নাযায় তাৰ বাবে আপোনালোকে কৈ থকা শূন্য সহনশীল নীতি গ্ৰহণ কৰক। ব্যুৰো ৰিপৰ্ট, ইশান নিউজ।